হেল্ল' এভ্ৰিৱান আজি এই ভিডিঅ'ত আমি বংগ বিভাজন সম্পৰ্কে আলোচনা কৰিম উনৈছশ তিনি খ্ৰীষ্টাব্দত এণ্ডো ফ্ৰেজাৰ বংগ প্ৰদেশৰ লেফটেনেণ্ট গভৰ্ণৰৰ পদত অধিষ্ঠিত হোৱাৰ পিছত ভাইচৰ লৰ্ড কাৰজনে তেওঁক প্ৰাদেশিক সীমান্ত পুনৰ গঠনৰ উদ্দেশ্য এটা পৰিকল্পনা যুগুত কৰিবলৈ নিৰ্দেশ দিছিল ইয়াত যিহেতু আমি গম পাইছিলো যে ব্ৰিটিছ ইংৰাজ যি ইংৰাজ শাসনৰ অধীনত বংগক মূল কেন্দ্ৰ হিচাপে লৈ যি প্ৰাদেশিক শাসনৰ সূত্ৰপাত হৈছিলে বংগৰ যি জেনেৰেলজন আছিল গৱৰ্ণৰজন আছিল গৱৰ্ণৰজনক গৱৰ্ণৰ জেনেৰেল হিচাপে নিযুক্তি দিলে আৰু তাৰ ভিতৰুৱা যি বংগৰ প্ৰদেশখনৰ কাম কাজ কৰিবৰ কাৰণে এজন লেফটেনেণ্ট গৱৰ্ণৰ নিয়োগ কৰিলে কাৰণ সেই গৱৰ্ণৰ জেনেৰেলজনে যিবোৰ প্ৰদেশ আছিলে সেই সময়ত তিনিখন মূল প্ৰদেশ আছিলে বংগ আছিলে মাদ্ৰাছ আৰু মুম্বাই আছিলে তাক যাক সেই সময়ত বোম্বে বুলি কৈছিলে সেই বোম্বে আছিলে এই তিনিখন প্ৰদেশ আছিলে আৰু এই গোটেই তিনিখন প্ৰদেশৰ মুখ্য হিচাপে সেই গৱৰ্ণৰ জেনেৰেলজন আছিলে ত' সেইবাবে এই ভিতৰুৱা কাম কাজ কৰিবৰ কাৰণে বংগ প্ৰদেশৰ এজন লেফটেনেণ্ট গৱৰ্ণৰক নিযুক্তি দিছিল আৰু ঊনৈশশ তিনি চনত সেই লেফটেনেণ্ট গৱৰ্ণৰজন কোন আছিলে এন্দ্ৰু ফ্ৰেজাৰ আৰু এই এন্দ্ৰু ফ্ৰেজাৰ যেতিয়া কাৰ্যভাৰ গ্ৰহণ কৰিলে সেই সময়ছোৱাত লৰ্ড কাৰ্জন গৱৰ্ণৰ জেনেৰেল আছিলে আৰু লৰ্ড কাৰজনে তেওঁক এই প্ৰদেশখনৰ সীমাবোৰৰ ভালদৰে পৰ্যবেক্ষণ কৰি এক নতুন ষ্ট্ৰাকচাৰ দিবলৈ নতুন এটা গঠন দিবলৈ তেওঁ নিৰ্দেশ দিছে এণ্ট্ৰুফেজাৰে তেতিয়া পূৰ্বতে উইলিয়াম ইৱাৰ্ডে আগবঢ়োৱা পৰামৰ্শটোৰ সামান্যতম ৰদ বদল কৰি বংগ বিভাজন আঁচনি এখন যুগুত কৰিছিল তেওঁ বংগ প্ৰদেশৰ পৰা ঢাকা চট্ৰগ্ৰাম আৰু ৰাজশাহী সংমণ্ডলক কাটি আনি সৰ্বমুঠ পোন্ধৰখন জিলাৰ ভূখণ্ড চুবুৰীয়া অসমৰ লগত সংলগ্ন কৰি বংগ বিভাজনৰ তৈয়াৰ কৰি খ্ৰীষ্টাব্দ তাৰিখে কাৰ্জনৰ হাতত অৰ্পণ কৰিছিল তো এই এণ্ডো ফ্ৰেজাৰে কি কৈছিল পূৰ্বতে উইলিয়াম ই ৱাৰ্ডে উইলিয়াম ই ৱাৰ্ডে এটা কি কৰিছিলে ইয়াত দিয়াচ এই টোকাটোত কি হৈছিলে অসমৰ চাহ খেতিৰ সম্প্ৰসাৰণৰ ঘটোৱা ইউৰোপীয় চাহ খেতিয়কসকলে ব্যৱসায়িক সা সুবিধাৰ কাৰণে সামুদ্ৰিক জলপথ বিচাৰি বংগ প্ৰদেশৰ চত্ৰগ্ৰামলৈকে অসমৰ ভৌগোলিক সীমা সম্প্ৰসাৰণৰ প্ৰস্তাৱ আগবঢ়াইছিল এই উদ্দেশ্য আগত ৰাখি অসমৰ মুখ্য আয়ুক্ত উইলিয়াম ই ৱাৰ্ডে ওঠৰশ চৌৰা চৌৰান্নব্বৈৰ পৰা ছিয়ান্নব্বৈ দ্বিতীয়টো কাৰ্যকালত চট্ৰগ্ৰাম সহ ঢাকা আৰু ময়মন সিং জিলা দুখনো অসমৰ লগত চামিল কৰাৰ প্ৰস্তাৱ দিছিল অৱশ্যে সেই সময়ত বিশৃংখল ৰাজনৈতিক পৰিৱেশৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এই প্ৰস্তাৱ কাৰ্যকৰী কৰিব পৰা নাছিল ত সেই সময়ত যি ইয়াৰ আগৰ সময়ছোৱাত লৰ্ড আহ এন এণ্ড ফেজাৰে আহ সেই আহ কাৰ্যকৰী কৰাৰ প্ৰদেশখনৰ নতুন গঠন কৰিবৰ কাৰণে যি যুগুত কৰিবলৈ দিছিলে তথ্য বা তেওঁলোক এটা নতুন গঠনৰ বাবে যি কাৰজনে নিৰ্দেশ দিছিলে সেই তাৰ আগতে একবাৰ উইলিয়াম ই ৱাৰ্ডে এই অঞ্চলটো পুনৰ গঠন কৰিব যিহেতু অসমত চাহ খেতি হৈছিল আৰু অসমৰ চাহ খেতি সমুদ্ৰৰ পৃষ্ঠেৰে ব্যৱসায় যাতায়াতৰ বাবে ইম্পৰ্ট এক্সপৰ্ট কৰিবৰ কাৰণে সেই সমুদ্ৰৰ পথেৰে সেই গোটেই অসম প্ৰদেশৰ এই ঢাকা চট্ৰগ্ৰাম এই এলেকাটো বৰ্তমান যি বাংলাদেশ আছে সেই বাংলাদেশৰ এলেকাটো অসমৰ লগত মিলাব বিচাৰিছিল আৰু সেই উদ্দেশ্যেই এই এখন প্ৰস্তাৱ দিছিলে কিন্তু সেই সময়ত ৰাজনৈতিক পৰিস্থিতি ভাল নাছিল সেইবাবে কাৰ্যকৰী নহ'ল কিন্তু এণ্ড্ৰে সেই পুনৰ কাৰ্যকৰী কৰিব হাতত দিলে এক জুন ঊনৈশশ তিনিত খ্ৰীষ্টাব্দ তাৰিখে ভাইচৰ লৰ্ড কাৰ্জনে ভাৰত চৰকাৰৰ ৰাষ্ট্ৰ সচিব হাৰ্ভাৰ্ড ৰিজলিৰ লগত বিভাজনৰ প্ৰক্ৰিয়াটোৰ বিস্তাৰিত বিৱৰণ কৰিছিল যথাৰীতিৰ লণ্ডনৰ চৰকাৰে প্ৰস্তাৱটো গ্ৰহণ কৰাৰ পিছত ই আঞ্চলিক পুনৰ গঠন সংক্ৰান্ত টোকা নামেৰে বিবেচিত হৈছিল প্ৰস্তাৱটো ভাৰত সচিব ৰিজলীয়ে ছয় ডিচেম্বৰত প্ৰকাশ কৰাৰ পিছত ৰিজলি পেপাৰ নামেৰে জনাজাত হৈছিল বংগ প্ৰদেশ বংগদেশক নিখণ্ডিত কৰা আৰু খণ্ডি একাংশ অসমৰ সৈতে এৰ সংলগ্ন কৰা প্ৰক্ৰিয়াটোক ঐতিহাসিক বংগ ভংগ বুলি জনা যায় তো ইয়াতে কি হৈছিলে যে যিহেতু ওঠৰশ এষষ্ঠি চনৰ যি আহ ভাৰত পৰিষদ আইন আছিলে সেই পৰিষদ আইন অনুসৰি এটা সচিব গঠন কৰা হৈছিলে ইংলেণ্ডত আৰু ইংলেণ্ডৰ সচিবেই আছিলে ভাৰতৰ সকলো প্ৰশাসন ব্যৱস্থা বা শাসন ব্যৱস্থাৰ মেইন চাবি কাঠি আৰু এই যি নতুন প্ৰস্তাৱ এটা আনিলে নতুন পুনৰ গঠন কৰিবৰ কাৰণে বংগ প্ৰদেশৰ অঞ্চলটোত ত' এই পুনৰ গঠনৰ বাবে বিবেচনা কৰিবলৈ তেওঁ সচিবলৈ পঠাই দিলে কাৰজনে আৰু আৰু এই লণ্ডনলৈ যেতিয়া এই সচিবলৈ পঠাই দিলে আৰু সচিবে এই প্ৰস্তাৱটো গ্ৰহণ কৰা কৰি পিনে এই প্ৰস্তাৱটোৰ নাম দিলে আঞ্চলিক পুনৰ গঠন সংক্ৰান্ত টোকা আৰু এই প্ৰস্তাৱটো যে সেই সময়ত সচিব কোন আছিলে ৰিজলি আৰু ৰিজলীয়ে যেতিয়া ছয় ডিচেম্বৰত প্ৰকাশ কৰিছিল তাত পাৰ্লিয়ামেণ্ট আছিলে ইংলেণ্ডৰ পাৰ্লিয়ামেণ্টত যেতিয়া প্ৰকাশ কৰিলে তেতিয়া এই পেপাৰখনক কি ক'লে ৰিজলি পেপাৰ এই প্ৰস্তাৱটোক ৰিজলী পেপাৰ নামেৰেও জনাজাত বংগদেশক আৰু এই পেপাৰটো মূল উদ্দেশ্য আছিল কি যে বংগদেশক দিসণ্ডিত কৰিব আৰু ইয়াক একাংশ অসমৰ সৈতে সংলগ্ন কৰিব এই যি ব্যৱস্থাপনা সেই ব্যৱস্থাপনাই হৈছে বংগভংগ ঢাকা চত্ৰগ্ৰাম আৰু ৰাজশাহী এই তিনিটা সংমণ্ডলৰ সৰ্বমুঠ এলেকা আছিল এক লাখ ছয় হাজাৰ পাঁচশ চল্লিছ বৰ্গমাইল জন জনসংখ্যা আছিল একত্ৰিশ নিযুত ইয়াৰ ওঠৰ নিযুত মুছলমান আৰু বাৰ নিযুত হিন্দু ত' ইয়াত সেই সময়ত যিকেইটা অঞ্চল কাটি লৈ গৈছিলে বংগ প্ৰদেশৰ পৰা বা লৈ গৈছিলে পৃথক কৰিবৰ কাৰণে ঢাকা চট্ৰগ্ৰাম আৰু ৰাজশাহী ইয়াত এই দিয়া আছে এটা তথ্য বিশাল বংগ প্ৰদেশক এজন লেফটেনেণ্ট গভৰ্ণৰে সুচাৰুৰূপে শাসন কৰিব নোৱাৰাৰ অজুহাতত প্ৰদেশখনৰ উত্তৰ আৰু পূৱ বংগৰ পোন্ধৰখন জিলা অসমৰ সৈতে সংলগ্ন কৰি পূৰ্ব বংগ আৰু অসম নামৰ প্ৰদেশখন গঠন কৰাৰ আঁচনি গ্ৰহণ কৰা হয় আৰু এই ইয়াৰ পুনৰ গঠন কৰিবৰ কাৰণে দিখণ্ডিত কৰিবৰ কাৰণে যি ব্যৱস্থা কৰিলে তাৰ মেইন আহ চৰ চৰকাৰ পক্ষই কি বুলি দিলে যে ইয়াত এজন লেফটেনেণ্টে ইমান ডাঙৰ এটা এলেকা প্ৰশাসন প্ৰশাসন ব্যৱস্থাটোক সুচাৰুৰূপে পৰিচালনা কৰিবলৈ অসুবিধা হৈছিলে সেইকাৰণে এইটো ভাগ কৰিব লাগে কিন্তু মেইন উদ্দেশ্যটো আছিলে যি যি স্বদেশী মনোভাৱ আহ ইয়াত গঢ়ি উঠিছিল সেই স্বদেশী মনোভাৱটোক মুখিমূৰ কৰিবৰ কাৰণে আৰু বিদ্বেষ ভাৱ আনিবৰ কাৰণে এই ব্যৱস্থাটো কৰিছিল মূলত আনহাতে বংগ প্ৰদেশৰ অৱনিশিষ্ট অংশ অৰ্থাৎ পশ্চিম খণ্ডৰ সৈতে বিহাৰ উৰিষ্যা আৰু চুতানাগপুৰক আগৰ দৰে সংযোগ ঘটাই আনখন বংগ প্ৰদেশ বৰ্তাই ৰখাৰ পৰিকল্পনা লোৱা হল আৰু ইয়াত এটা অংশ যিহেতু অসমৰ লগত সংলগ্ন কৰিলে আনটো অংশ কি কৰিলে বিহাৰ উৰিষ্যা আৰু চুতানাগপুৰৰ লগত সংলগ্ন কৰিলে আৰু এইটো পশ্চিম বংগ হিচাপে ইয়াক বৰ্তাই ৰখাৰ ব্যৱস্থা কৰিলে ঢাক ৰাজধানী হিচাপে লৈ প্ৰস্তাৱিত পূৰ্ব বংগ আৰু অসম নামৰ প্ৰদেশখনৰ জনসংখ্যা আছিল তিনি কোটি দহ লাখ তিনি কোটি দহ লাখ আছিলে এই পূৰ্ব বংগ আৰু অসমৰ যি প্ৰদেশখন গঠন হল নতুন আৰু ইয়াৰ ৰাজধানী কি কা কত পাতিলে ঢাকাত পাতিলে ইয়াৰে এক কোটি আশী লাখ মুছলমান আৰু এক কোটি বিশ লাখ হিন্দু আছিল আনহাতে কলিকতাক ৰাজধানী হিচাপে লৈ পশ্চিম বংগ বিহাৰ উৰিষ্যা আৰু চোটানাগপুৰ সহ বংগ প্ৰদেশখনৰ জনসংখ্যা আছিল পাঁচ কোটি চল্লিশ লাখ আৰু এই যোনটো নতুন বেলেগ এইটো বংগ হিচাপে ৰাখিলে প্ৰদেশখন যি বিহাৰ পশ্চিম বংগ উৰিষ্যা আৰু চুতানাগপুৰ যুগ লগাল তাৰ জনসংখ্যা হ'ল পাঁচ কোটি চল্লিশ লাখ ইয়াৰে চাৰি কোটি দুই লাখ হিন্দু আৰু নব্বৈ হাজাৰ মুছলমান উদ্দেশ্য উল্লেখ হৈ যে বিহাৰী আৰু উৰিয়া লোকৰ তুলনা বংগ প্ৰদেশখনত বঙালী লোক সংখ্যালঘুত পৰিণত হৈছিল ত ইয়াত যি বিহাৰী আৰু উৰিয়া লোকসকল আছিলে সেইসকল সকলৰ তুলনাত বংগত যি বঙালী লোকসকল আছিল তেওঁলোক সংখ্যালঘুত পৰিণত হৈছিল কাৰণ যিহেতু দুভাগ কৰিলে এভাগ ইয়ালে ইফালে অসমৰ ফালে সংলগ্ন কৰিলে আৰু এভাগ তালৈ সংলগ্ন কৰিলে ত' এইটো এটা সংখ্যালঘু এটা সংখ্যালঘু পৰিস্থিতিত পৰিলে এই বঙালীসকল লৰ্ড কাৰজনে শাসনৰ সুবিধাৰ্থে বংগ প্ৰদেশৰ আয়তন সৰু আৰু প্ৰয়োজনৰ খাতিৰত অসমৰ ভৌগোলিক আয়তন বৃদ্ধি কৰাৰ যুক্তি দাঙি ধৰিছিল যদিও এই আঁচনিৰ অন্তৰালত দূৰ সি দূৰভিসন্ধিতে অতি ফট ফটীয়াকৈ প্ৰকাশ পাইছিল কাৰণ হিন্দু নেতৃত্ব হিন্দু মুছলমান কৃষক আৰু শ্ৰমিকৰ অখণ্ড বংগাসীৰ ইংৰাজ শাসকৰ বাবে এটা চিন্তাৰ কাৰণ হৈ পৰিছিল ইয়াৰ সচিব হাৰ্ভাৰ্ড ৰিজলীয়ে কাৰ্যলৈ লিখা চিঠিত প্ৰকাশ পাইছিল ঐক্যবদ্ধ বংগ বংগ এটা বৃহৎ শক্তি দিসন্ধি কৰণেৰে বৃহৎ বংগ শক্তিক ভাঙি ছিঙি চুৰমাৰ কৰিব গতিকে বংগ ভংগৰ অন্তৰ্নিহিত উদ্দেশ্য আছিল হিন্দু মুছলমানৰ মাজত একতা ভাঙি দিয়া উদ্দেশ্য সিদ্ধিৰ বাবে প্ৰয়োজন হৈছিল সাম্প্ৰদায়িক মনোভাৱৰ বিস্তাৰ ঘটোৱা ত এইটোৱেই যে যিহেতু হিন্দু মুছলমানৰ নেতৃত্বত যিহেতু এটা স্বদেশী আন্দোলন বা স্বদেশী মনোভাৱ ইয়াত উম বৰ্তি আছিলে যি বঙালী লোকসকল আছিলে সেই বঙালী লোকসকলৰ নেতৃত্বত যি হিন্দু আছিলে ত এই যিয়ে এই উম বৃহৎ আহ এক স্বদেশী মনোভাৱটো ভাঙিবৰ কাৰণে যি সচিব আছিলে ৰিজলি ৰিজলীয়ে এই কাৰজনলৈ এইটো নিৰ্দেশ দিছিলে যে ইয়াক দিখণ্ডিত কৰি হিন্দু আৰু মুছলমানৰ মাজত এটা বিদ্বেষ ভাৱৰ বা এক বিপৰীত মনোভাৱৰ সৃষ্টি কৰিবৰ কাৰণে এই ব্যৱস্থাটো কৰিবৰ কাৰণে তেওঁ নিৰ্দেশ দিছিলে বংগ ভংগ আঁচনিৰ যোগেদি ভাৰতীয় জাতীয়তাবাদৰ প্ৰাণ কেন্দ্ৰ বংগ প্ৰদেশক দিখণ্ডিত কৰি হিন্দু বঙালী আৰু বুদ্ধিজীৱীসকলক দুয়োখন প্ৰদেশতে সংখ্যালঘুত পৰিণত কৰিব বিচাৰিছিল কাৰজনীৰ উদ্দেশ্য আছিল ব্ৰিটিছ সাম্ৰাজ্যবাদক শক্তিশালী ৰূপত গঢ়ি তোলা এই উদ্দেশ্য আগত ৰাখি বংগ বিভাজনৰ যোগেদি ৰাজনৈতিক চেতনাসম্পন্ন হিন্দু বঙালীসকলক পংগু কৰি জাতীয়তাবাদ বিকাশৰ পথত হেঙাৰ দিব বিচাৰিছিল এই আঁচনিৰ যোগেদি তেওঁৰ ৰাজনৈতিক দিশত মুছলমান সকলক ইংৰাজ শাসনৰ প্ৰতি অনুগ্য় কৰিব বিচাৰিছিল আৰু আনহাতে ভাৰতীয় সাম্প্ৰদায়িকতাৰ বিষ গুতি সিঁচি দিয়াৰ পৰিকল্পনা হাতত লৈছিল একে সময়তে তেওঁ ইংৰাজ বিদেশী চৰমপন্থীসকলক দমন কৰাৰ বাবে বংগংগক এপাত অস্ত্ৰ হিচাপে বাছি লৈছিল ইয়াত যিহেতু যিসকল শিক্ষিত বুদ্ধিজীৱীসকল আছিলে বঙালী সম্প্ৰদায়ৰ ত' সেই ঙালী সম্প্ৰদায়ৰ লোকসকলক সংখ্যালঘুত পৰিণত কৰিবৰ কাৰণেই তেওঁ এটা পৰিকল্পিত ভাৱে সেই বংগক দুভাগ কৰিলে অসমত অসমৰ লগত সংলগ্ন হৈ অসমৰ এই অঞ্চল চোৱাত তেখেতসকল সংখ্যালঘু হ'ব আৰু এছাম সেই বিহাৰ আৰু উৰিষ্যাৰ লগত সংলগ্ন হৈ তাত এটা সংখ্যালঘু পৰিণত হ'ব তাৰ ফলস্বৰূপে কি হব তেখেতসকলৰ এটা যি আহ স্বদেশী মনোভাৱ সেই স্বদেশী মনোভাৱৰ যি এৰ ঐক্যবদ্ধ আছিল সেই ঐক্যবদ্ধতাটো ভংগ হব আৰু ইয়াৰ লগে লগে কি কৰিছিলে এই মুছলমান সম্প্ৰদায়ক তেওঁলোকে তেওঁলোকৰ অনুগত্যশীল হৈ ৰাখিবৰ কাৰণে তেওঁলোকেও প্ৰয়াস কৰিছিল আৰু সেই মুছলমানসকলক তেওঁলোকৰ উচ্চতনি দিছিল যে তেওঁ তেখেতসকলৰ সুবিধাৰ্থে ইংৰাজে ব্যৱস্থাপনা কৰিব কাৰণ তেওঁলোক হিন্দুসকলৰ মাজত সংখ্যালঘু আৰু সংখ্যালঘু হিচাপে তেখেতসকলে সকলো ধৰণৰ সুযোগ সুবিধা পাবলৈ অসমৰ্থ ত' এই হিচাপত এটা বিদ্বেষ ভাৱৰ তেওঁলোকে জাগৰণ কৰিছিল যাৰ ফলস্বৰূপে তেওঁলোকে এই যি ব্ৰিটিছৰ সাম্ৰাজ্যবাদ আছিল সেই সাম্ৰাজ্যবাদ যাতে বহুত দিনলৈ বৰ্তি থাকে আৰু ইয়াত চিপাহী বিদ্ৰোহৰ দৰে যি ঐক্যবদ্ধ এটা বিদ্ৰোহ হৈছিলে তেনেধৰণৰ বিদ্ৰোহ যাতে আকৌ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনে ব্যৱস্থা কৰিব কৰিছিল ইয়াত এটা দিয়া আছে ইয়াৰ মেপ এখন দিয়া আছে এই মেপখনত আছে সেই সময়ৰ যি বংগ আছিলে এইটো অসমৰ লগত সংলগ্ন কৰিছিলে এইটো পূৰ্ব বংগ আৰু এইটো পশ্চিম বংগ এইফালে বিহাৰ উৰিষ্যাৰ লগত সংলগ্ন কৰিছিলে এইটো ইয়াৰ বাবে ইয়াত মাজে দুভাগ কৰিছিলে ঊনৈশশ পাঁচ খ্ৰীষ্টাব্দৰ দুই ফেব্ৰুৱাৰীত লৰ্ড কাৰ্জনে বংগংগৰ প্ৰস্তাৱটো অনুমোদনৰ কাৰণে লণ্ডনস্থিত ভাৰত সচিবলৈ প্ৰেৰণ কৰে ন জুন ভাৰত সচিব জনাৰ যোগেদি বংগৰ অনুমোদন জনোৱাৰ পিছত ঊনৈশ জুলাইত ভাৰত ব্ৰিটিছ চৰকাৰে বংগভংগৰ পৰিকল্পনাটোক প্ৰকাশ কৰিছিল ঊনৈশশ পাঁচ চনৰ এই যি দুই ফেব্ৰুৱাৰীত কাৰজনে সেই বংগভংগৰ বাবে প্ৰস্তাৱটো লণ্ডনলৈ সচিবলৈ প্ৰেৰণ কৰিছিল সেই সময়ত আকৌ সচিবজন চেঞ্জ হ'ল ঊনৈশ ন জুন তাৰিখে তেওঁ সচিবজন হল জন ব্ৰদ্ৰিক আগত ৰিজলি আছিল তেতিয়া ব্ৰদ্ৰিক হল আৰু এই ব্ৰদ্ৰিক যোগে কি কৰিলে তাৰ যোগে বাৰ্তা প্ৰেৰণ কৰিলে যি টেলিগ্ৰাফ টেলিগ্ৰাফৰ যোগেদি কি কৰিলে এইটো প্ৰেৰণ কৰিলে আৰু ইয়াত যি বংগভংগৰ পৰিকল্পনাটো প্ৰকাশ কৰিলে ইয়াত ঊনৈশ জুলাই ঊনৈশশ পাঁচ চনত এক ছেপ্তেম্বৰ ঊনৈশশ পাঁচ আহ পাঁচ পৰিকল্পনাটো চৰকাৰীভাৱে প্ৰকাশ কৰি ষোল্ল অক্টোবৰত বংগ ভংগ কাৰ্যকৰী কৰাৰ দিন ধাৰ্য কৰিলে আৰু ইয়াত এক ছেপ্তেম্বৰত পৰিকল্পনা চৰকাৰীভাৱে প্ৰকাশ কৰিলে আৰু চৰকাৰীভাৱে প্ৰকাশ কৰি ষোল্ল অক্টোবৰ তাৰিখে ইয়াক কাৰ্যকৰী কৰা হব বুলি প্ৰকাশ কৰিলে তেখেতসকলে আৰু দিনটো ধাৰ্য কৰিলে যে ষোল্ল অক্টোবৰ তাৰিখেই আমি বংগ ভংগ কৰিম বা বংগখন দুভাগ কৰিম লৰ্ড কাৰজনে ঘোষণা কৰা এক ছেপ্তেম্বৰৰ বংগংগৰ চাৰিদফীয়া আঁচনিখন আছিল এনেধৰণৰ তেওঁ চাৰিদফীয়া আঁচনি এখন প্ৰস্তুত কৰিলে আৰু এই চাৰিদফীয়া আঁচনিখন এনেধৰণৰ আছিলে বংগংগৰ আঁচনিৰ প্ৰথম দফাটোত কি আছিলে যে ৰাজশাহী ঢাকা চত্ৰগ্ৰাম সংমণ্ডলৰ সৈতে অসম সংলগ্ন নতুন প্ৰদেশখনৰ নাম পূৰ্ব বংগ আৰু অসম হব নামটো পূৰ্ব বংগ আৰু অসম হব ইয়াৰ কি কি সংলগ্ন হব অসমৰ লগত সেইটো দিলে পূৰ্ব বংগ আৰু অসম প্ৰদেশৰ ৰাজধানী হ'ব ঢাকা ঢাকাক ৰাজধানী হিচাপে ললে পূৰ্ব বংগ আৰু অসম প্ৰদেশৰ শাসনৰ দায়িত্ব এজন লেফটেনেণ্ট গৱৰ্ণৰৰ হাতত অৰ্পণ কৰিলে আৰু লেফটেনেণ্ট গৱৰ্ণৰ এজনৰ হাতত ইয়াক অৰ্পণ কৰিব এই শাসন ব্যৱস্থা অসমৰ ৰাজধানী শ্বিলঙৰ পৰা ঢাকালৈ স্থানান্তৰ কৰা হ'ল আৰু ইয়াৰ যি অসমৰ ৰাজধানী আছিলে সেই শ্বিলং শ্বিলঙৰ পৰা ঢাকালৈ ইয়াক স্থানান্তৰিত কৰিলে দ্বিতীয় দফাত আছিলে পূৰ্ব বংগ আৰু অসমৰ বাবে ঢাকাত সুকীয়া উচ্চ ন্যায়ালয় স্থাপন হব আৰু এই পূৰ্ব বংগ আৰু অসমৰ বাবে সুকীয়া হাই কোৰ্ট এটা ব্যৱস্থা কৰিব উচ্চ ন্যায়ালয় এটা ব্যৱস্থা কৰিব আৰু ইয়াক ঢাকাত স্থাপন কৰিব সুকীয়া উচ্চতম উচ্চ ন্যায়ালয়ৰ স্থাপন নোহোৱা পৰ্যন্ত প্ৰদেশখন কলকাতা উচ্চ ন্যায়ালয়ৰ আহ একভুক্ত হব আৰু ইয়াত যেতিয়ালৈকে সেই নতুন উচ্চ ন্যায়ালয়খন স্থাপন নহয় তেতিয়ালৈকে ইয়াৰ কাৰ্যকাল বিলাক কলকাতাতে হৈ থাকিব তৃতীয় দফা পশ্চিম বংগ বিহাৰ উৰিষ্যা আৰু চোতানাগপুৰত সহ আহ বংগ প্ৰদেশৰ ৰাজধানী কলকাতা হব আৰু ইয়াত যি বিহাৰ উৰিষ্যা আৰু চোতানাগপুৰ বংগ পশ্চিম বংগৰ লগত সংলগ্ন কৰি আৰু ইয়াৰ ৰাজধানীটো কলকাতা হব আৰু চতুৰ্থ দফাত ইয়া আছিল যে ঊনৈশশ পাঁচ খ্ৰীষ্টাব্দৰ ষোল্ল অক্টোবৰত বংগ বিভাজন পৰিকল্পনা কাৰ্যকৰী হব আৰু এই আহ চতুৰ্থ দফাত ইয়াত কাৰ্যকৰী কেতিয়া হব বুলি দিলে ঊনৈশশ পাঁচ খ্ৰীষ্টাব্দৰ ছয় অক্টোবৰ তাৰিখে ইয়াত কাৰ্যকৰী হব বুলি ঘোষণা কৰিলে আৰু এইকেইটাই আছিলে বংগ বংগৰ যি আৰ্হি আৰু বংগ বংগৰ যি কাৰ্যকৰী কৰিছিল সেই সকলোবোৰৰ বৃত্তান্ত